আন্তঃৰাষ্ট্ৰীয় কা মহোৎসৱত আজি স্থান পোৱা কুকি বোলছবি আপোনালোকে সকলোৱে জানে যে আজি মুম্বাইকে ধৰি বিশ্বৰ বিভিন্ন দেশত আৰু ভাৰতৰ বিভিন্ন ঠাইত আজি ৰিলিজ হৈছে, প্ৰিমিয়াৰছ ৰিলিজ হৈছে। আৰু এই ক্ষেত্ৰত কিন্তু আমি দেখা পাইছোঁ যে অসমত এক বিশাল লবিবাজিৰে আজি কুকি কিন্তু ছিংগল স্ক্ৰীন থকা যিবিলাক হল আছে তাত কালকিক চাৰিটা গৈ শ্ব' দিয়া হৈছে। কিন্তু কুকিক যিটো আমাৰ অসমৰ এজন প্ৰযোজকে অসমৰ পৰা এখন প্ৰস্তুত কৰা ছবি এখনক আজি আৰু বিশেষকৈ আজি গোটেই সমাজে আজি আমাৰ চৰকাৰে আজি ওমেন এম্পাৱাৰমেণ্টৰ কথা কৈ আছে, নাৰী সবলীকৰণৰ কথা কৈ আছে আৰু নাৰীৰ ওপৰত নিৰ্মিত এখন ছবি কুকিক আজি কিন্তু স্ক্ৰীণ দিয়া হোৱা নাই অসমত। এক ডাঙৰ কথা আৰু এয়া অসমৰ সাংস্কৃতিক জগতৰ ভৱিষ্যতৰ বাবে এক ডাঙৰ কথা, য'ত নাগাৰা নাম আছে, য'ত ভাওনাৰ চিন আছে, য'ত অসমীয়া সংস্কৃতিক দেখাবলৈ প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰিছে বিশ্বৰ বুকুত। কিন্তু বিশ্বৰ বুকুত প্ৰতিষ্ঠা হোৱাৰ আগতে আজি অসমত আজি এই স্ক্ৰীণসমূহ আজি বিভিন্ন বহিৰাগত ডিষ্ট্ৰিবিউটৰে অসমত কুকিক স্ক্ৰীণ দিয়া নাই। ই এটা আমাৰ ভৱিষ্যতৰ বাবে শংকা আমি বোধ কৰিছোঁ, সেইবাবে আমি যুৱ চাম আমাৰ মহিলা চাম আজি ওলাই আহিছোঁ আৰু ওলাই আহি আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ যে কুকিক এটা হ'লেও স্ক্ৰীণত চাৰিটাৰ ভিতৰত এটা হ'লেও শ্ব' দিব লাগে, যাতে অসমীয়া প্ৰযোজকে অসমীয়া ডাইৰেক্টৰ যিসকলে নতুনকৈ চিন্তা কৰি আছে, যিসকল এক্টৰে নতুনকৈ চিন্তা কৰি আছে যে তেওঁলোকে চিনেমা বনাব, চিনেমাত নতুনকৈ নতুন নতুন সংযোজন কৰিব, নতুন কনচেপ্ট লৈ পেলাই আগবাঢ়িব, সেই চিনেমাসমূহ কিন্তু আগবাঢ়িব নোৱাৰিব। গতিকে আমি আজি এক গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে আমি আমাৰ আন্দোলন সাব্যস্ত কৰিব বিচাৰিছোঁ আৰু আমি অনুৰোধ জনাইছোঁ প্ৰত্যেকজন হলৰ মালিকক, বহিৰাগত ডিষ্ট্ৰিবিউটৰসমূহক, যে আপোনালোকে এই লবিবাজি নকৰিব, এটলিষ্ট এটা হ'লেও আপোনালোকে শ্ব' কুকিক দিয়ক। আৰু যদি কুকিক নিদিয়ে তেতিয়াহ'লে ইয়াতকৈ আমি আন্দোলন আৰু কৰিবলৈ আমি বাধ্য হ'ম। বিভিন্ন হলত আজি অনুৰাধা হলত হৈছে, কাইলৈ গুৱাহাটীৰ বিভিন্ন হলত, তাৰপিছত অসমৰ বিভিন্ন হলত কিন্তু আমি আন্দোলন কৰিবলৈ পণ্ডিত। আমাৰ অসমীয়া সংস্কৃতিৰ ওপৰত নিৰ্মিত কৰা হৈছে, আমাৰ নতুন কলা কুশলী আছে, গতিকে ইয়াত ইমান বাধা দিয়াৰ কি দৰকাৰ? এটা শ্ব' হ'লেওতো দিব লাগে ন, আমাৰ সংস্কৃতিটো যদি আমাৰ বেলেগে গম পায় আমাৰ কাৰণে কিমান ডাঙৰ গৌৰৱৰ কথা, সেইটোত যদি আমাৰ ইয়াৰে মানুহখিনিয়ে যদি এনেকুৱা কৰে সেইটো কিমান ডাঙৰ কথা হয়। গতিকে আমি মই সবকে অনুৰোধ কৰিছোঁ যাতে ইয়াৰ কাৰণে যাতে যিমান পাৰে বিৰোধিতা কৰে আৰু কুকিক যাতে প্ৰত্যেক হলতে এটা শ্ব' হ'লেও দিয়ে, সেইটোৱে বিচাৰোঁ। জয় আই অসম। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।